খেলাৰ যাদুত ইংলেণ্ডৰ স্বপ্নভংগ। স্পেইনৰ দখলত ইউৰোৰ চতুৰ্থটো খিতাপ। আৰ্জেণ্টিনাৰ দখলত কোপা আমেৰিকা। 1966 চনত ৱেম্বলি ষ্টেডিয়ামত বিশ্বকাপ জয় কৰাৰ 58 বছৰ পিছত দ্বিতীয়টো বৃহৎ ট্ৰফি দখলৰ লক্ষ্যৰে বাৰ্লিনৰ অলিম্পিক ষ্টেডিয়ামত নামিছিল গেৰেট ছাউথগেটৰ দল। হেৰিকেনৰ নেতৃত্বত জুড বেলিংহাম, ফিল ফোডেন, বুকাই চাকাৰ আক্ৰমণ বিভাগক সহায় কৰিবলৈ দুয়ো উইঙত কাইল ৱাকাৰ আৰু লুক শ্বক ফিল্ডত নমাইছিল ছাউথগেটে। ইউৰোত প্ৰথমবাৰ খেলিবলৈ সুযোগ পোৱা লুক শ্বই প্ৰথমাৰ্ধত বান্ধি ৰাখিবলৈ সক্ষম হৈছিল বিস্ময় বালক লামিনে য়ামালক। ইংলেণ্ডৰ গললৈ অগ্ৰসৰ হোৱাৰ বাটত বাৰে বাৰে ৰণনীতি সলাবলৈ বাধ্য হৈছিল স্পেইনে। বাওঁ দিশৰ পৰা সোঁফালে পজিচন সলাব লগা হৈছিল নিক' উইলিয়ামছে। বেকৰ পৰা কাৰ্ভাহাল আৰু কুকুৰেলাই উঠি আহিও ভেদ কৰিব পৰা নাছিল ইংলেণ্ডৰ ৰক্ষণ বিভাগ। প্ৰায় 70% বল নিজৰ নিয়ন্ত্ৰণত ৰখাৰ পাছতো গ'ল শূন্যভাৱে সমাপ্ত হৈছিল প্ৰথমাৰ্ধৰ খেল। কিন্তু দ্বিতীয়াৰ্ধৰ আৰম্ভণিতে টিকি টাকাৰ লগত স্পেইনে সংযোজন কৰিলে গতি, যাৰ পৰিণতিত 47 মিনিটত বাওঁ দিশৰ পৰা প্ৰথমটো গ'ল কৰিবলৈ সক্ষম হ'ল নিক' উইলিয়ামছে। গ'ল খোৱাৰ পিছত যেন হাৰ পালে ইংৰাজ বাহিনী। গেৰেট ছাউথগেটে তুলি নিলে অধিনায়ক হেৰিকেনক। তাৰ কেইমিনিটমানৰ পিছত ফিল্ডত সোমাল যুৱ প্ৰতিভা কল পামাৰ। 73 মিনিটত চেলচিৰ প্ৰতিভা কল পামাৰৰ গ'লেৰে খেলত সমতা স্থাপন কৰিলে ইংলেণ্ডে। তাৰ খন্তেক পিছতে কাৰ্ভাহালৰ একমাত্ৰ ভুলৰ সুযোগত ইংলেণ্ডৰ হৈ গ'ল কৰাৰ সুবৰ্ণ সুযোগ হেৰুৱালে জুড বেলিংহামে। দীঘলীয়া পাছেৰে ইংলেণ্ডে স্পেইনৰ হাফত সৃষ্টি কৰা চাপ টিকি টাকাৰে প্ৰতিহত কৰি 86 মিনিটত নিক' উইলিয়ামছৰ পৰা পোৱা পাঁচ ছাইড কৰি গ'ললৈ ৰূপান্তৰ কৰি পুনৰবাৰ স্পেইনক অগ্ৰগতি দিলে মিকেল ৱাৰজাবালে। তাৰ 3 মিনিট পিছত ডেকলান ৰাইচৰ হেড ঠিক গ'ল লাইনৰ পৰা উভতাই নিশ্চিত গ'লৰ পৰা স্পেইনক ৰক্ষা কৰিলে ডেনিয়েলো ময়। কাজে 2-1 পৰাস্ত হৈ অশ্ৰসিক্ত নয়নেৰে ইউৰোৰ অভিযান সামৰিব লগা হ'ল ইংলেণ্ডে। আনফালে মায়ামিৰ হাৰ্ড ৰক ষ্টেডিয়ামত অনুষ্ঠিত কোপা আমেৰিকাৰ ফাইনেলত কলম্বিয়াক হৰুৱাই পুনৰবাৰ খিতাপ জয় কৰিলে মেছিৰ আৰ্জেণ্টিনাই। ইউৰো দখলৰ 7 ঘণ্টাৰ পিছত এক চেণ্ডেলৰ কেপশ্যনত ফুটবলৰ জয় হোৱা বুলি লিখিলে ইউৰোৰ সৰ্বশ্ৰেষ্ঠ যুৱ ফুটবলাৰৰ খিতাপ দখল কৰা লামিনে য়ামালে। লগতে গ্ৰেটেষ্ট অফ অল টাইমৰ ইমজিৰে মেছিক সন্মান জনালে যুৱ প্ৰতিভা লামিনে য়ামালে। কিন্তু কোপা নিজৰ দখললৈ আনিবলৈ খেলৰ 112 মিনিটলৈ ৰ'ব লগা হ'ল আৰ্জেণ্টিনাই। খেলৰ মাজভাগতে ভৰিত আঘাত পাই খেলপথাৰ এৰিবলগীয়া হ'ল মেছিয়ে। সতীৰ্থৰ সৈতে বহি উচুপি উঠা মেছিক দেখি বুকু মোচৰ খাই উঠিল কোটি কোটি ফুটবল অনুৰাগীৰ। তাৰ মাজতেই কিন্তু এল মাৰ্টিনেজে সৌদিশৰ পৰা ভেদ কৰিলে কলম্বিয়াৰ ৰক্ষণ বিভাগ। কোপা আমেৰিকাত স্বপ্নৰ বিজয় সাব্যস্ত কৰি ফুটবলৰ পৰা অৱসৰ ললে বহু যুঁজৰ নায়ক ডিমাৰিয়াই। এতিয়া অপেক্ষা লা ফিনেলি সীমালৈ, য'ত কোপা বিজয়ী আৰ্জেণ্টিনাৰ মুখামুখি হ'ব ইউৰো কাপ বিজয়ী স্পেইন, য'ত গুৰু মেছিৰ বিৰুদ্ধে ফিল্ডত নামিব লামিনে য়ামালে। News18 অসম নৰ্থ ইষ্ট।